না চাওক, ভারতবর্ষৰ সংবিধানে কৈছে যে আমি আমাৰ ৰাজ্য ভাষা কি হ'ব সেইটো ৰাজ্য চৰকাৰে সিদ্ধান্ত ল'ব, আমাৰ ৰাষ্ট্ৰ ভাষা কি হ'ব সেইটো সংবিধানে আমাৰ স্পষ্ট কৰি কোৱা নাই, সেইটো আমাৰ চৰকাৰে সিদ্ধান্ত ল'ব বুলি ভাৰতবৰ্ষৰ সংবিধানে এইটো কথা স্পষ্ট কৰি উল্লেখ কৰিছে। আৰু এইটো কাৰণে উল্লেখ কৰা হৈছিল সেইখিনি সময়ত যিহেতুকে ভাৰতবৰ্ষ বহুভাষিক এখন ৰাষ্ট্ৰ বা ৰাজ্যসমূহতো আমাৰ বহুভাষিক লোক আমাৰ আছে, সেইবাবে সেইখিনি সময়ত সংবিধান প্ৰণেতাসকলে আমাৰ ৰাষ্ট্ৰভাষা কি হ'ব বা ৰাজ্যভাষা কি হ'ব সেই সম্পৰ্কত এটা নিৰপেক্ষ সিদ্ধান্ত লৈছিল যে এই সম্পৰ্কত পৰৱৰ্তী চৰকাৰে সিদ্ধান্ত ল'ব। আমি আজি যদি চাওঁ তেতিয়াহ'লে অসমৰ সংখ্যাগরিষ্ঠ লোক হৈছে আমি অসমীয়া ভাষী, আৰু আমাৰ ইয়াত আমি ৰাজ্যভাষা হিচাপে অসমীয়া ভাষাক আমি সন্মান কৰি আহিছোঁ। আমি 60 চন বা 72 চনত আমি বহু লোকক হেৰুৱাবলগীয়া হৈছিল, বহুকেইজন অসমীয়া যুৱকক, এইকাৰণেই যে আমাৰ ইয়াত ভাষাটো আমাৰ ইয়াত স্থায়ী হ'ব লাগে। আৰু ভাষাই হৈছে এটা জাতিৰ পৰিচয়, জাতিৰ পৰিচয় জাতীয় জীৱনত এটা জাতিক জীয়াই থাকিবৰ কাৰণে বা নিজকে পৰিচয় দিবৰ কাৰণে বা যিটো স্বাভিমান, এই স্বাভিমান প্ৰকাশ কৰিবৰ কাৰণে আমাৰ প্ৰথম যিটো পন্থা, যিটো উপায়, যিটো মাধ্যম, এই মাধ্যমটো হৈছে আমাৰ ভাষা। কিন্তু গভীৰ উদ্বেগৰ কথা যে আমাৰ বৰ্তমানৰ চৰকাৰে যোৱা 2021 চনৰ 10 ডিচেম্বৰত মাননীয় উচ্চ ন্যায়ালয়ত, গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা শপতনামা দিছিল। সেই শপতনামাত উল্লেখ কৰা হৈছিল, প্ৰথম আমি উজুতি ক'ত খাইছোঁ মই সেই কথাটো ক'বলৈ বিচাৰিছোঁ, যে প্ৰথম তেওঁলোকে এটা শপতনামা দিলে মাননীয় উচ্চ ন্যায়ালয়ত যোৱা 2021 চনৰ 10 ডিচেম্বৰত, যে আমাৰ যিটো অসম অসামৰিক সেৱা পৰীক্ষা, অসম অসামৰিক সেৱাৰ পৰীক্ষাৰ যিটো আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন, এই পৰীক্ষাত যিখন আমাৰ বাধ্যতামূলক অসমীয়া প্ৰশ্নকাকত মাথো 50 নম্বৰৰ, সেই 50 নম্বৰ প্ৰশ্নকাকতখন উঠাই দিয়া হ'ল। তাৰ মানে কোনোবাজন ব্যক্তিয়ে যদি অসমীয়া একেবাৰে নাজানেও, সেই নজনা ব্যক্তিজনেও এজন ৰাজপ্ৰত্যিত বিষয়া হিচাপে ইয়াত নিযুক্তি পোৱাৰ সুবিধা আমাৰ চৰকাৰে তেতিয়া মুকলি কৰি দিলে সেই শপতনামাৰ যোগেদি। তাৰপিছত এই সিদ্ধান্তটোত যেতিয়া আমাৰ বহুতো লোক আমি অসন্তুষ্ট হৈছিলোঁ, মই ব্যক্তিগতভাৱে অসন্তুষ্ট বা মোৰ নিচিনা বহু হাজাৰজন ব্যক্তি অসন্তুষ্ট, তেতিয়া মাননীয় উচ্চ ন্যায়ালয়ত এইটো বিষয়ে এটা আবেদন কৰা হৈছিল যে চৰকাৰৰ এই বিষয়টো কি কৰিব লাগে, পুনৰীক্ষণ হ'ব লাগে, পুনৰ পৰীক্ষা কৰিব লাগে। কিন্তু অতি দুৰ্ভাগ্যৰ কথা যে যোৱা 21 অক্টোবৰ তাৰিখে মাননীয় উচ্চ ন্যায়ালয়ে ৰায় দিলে যে চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তটো বাহাল থাকিব, আৰু যি 4খন আবেদন আছিল সেই আবেদনসমূহৰ ওপৰত কোনো ধৰণৰ আলোচনা তাত নহ'ব, এইটো আছিলে মাননীয় উচ্চ ন্যায়ালয়ৰ সিদ্ধান্ত। এটা কথা হ'ল যে আমি সদায় কৈ আহিছোঁ যে গণতান্ত্ৰিক এটা ব্যৱস্থাত, বিশেষকৈ ভাৰতবৰ্ষত, আমাৰ ন্যায়িক প্ৰক্ৰিয়াটো হৈছে সৰ্বোচ্চ, আৰু আমি শিশুৰ পৰা বৃদ্ধলৈকে আমি সকলোৱে ন্যায়ালয়ক আমি সন্মান জনাই আহিছোঁ, আৰু মোৰ কাৰণেও যে ন্যায়ালয় সদায় সমালোচনাৰ উদ্ধত, এইটো মই সমালোচনা কৰিব বিচৰা নাই, যিটো সিদ্ধান্ত লৈছে এই সিদ্ধান্তৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে। কিন্তু এজন মই থলুৱা অসমীয়া হিচাপে অতি দুখেৰে আৰু উদ্বেগেৰে মই এটা কথা পুনৰাই ক'ম যে এই যে যিটো মাননীয় উচ্চ ন্যায়ালয়ৰ যিটো সিদ্ধান্ত, এই সিদ্ধান্তই আমাক কিন্তু এটা বেদনা দিছে, আমাক অন্তৰত আঘাত দিছে। অন্তৰক আঘাত এইটো কাৰণে দিছে যে আমাৰ ৰাজ্যভাষা অসমীয়া, যে এই যে সিদ্ধান্তটো হ'ল যে ভৱিষ্যতে ৰাজ্যভাষা অসমীয়া নহয় বুলি এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব নেকি, এটা প্ৰক্ৰিয়া এটা আৰম্ভ হ'বলৈ গৈ আছে নেকি, এইটো এটা 1 নম্বৰৰ কথা। 2 নম্বৰৰ কথা হৈছে চাওক যে যিসকল ৰাজপত্ৰিত বিষয়া, সেই ৰাজপত্ৰিত বিষয়াসকলে কাইলৈ যেতিয়া অসমীয়া নাজানিব, কোনোবা এজনে যদি আবেদন পত্ৰখন অসমীয়াত লৈ যায়, তেনেহ'লে তেওঁ ক'ব পাৰে যে মই তোমালোকে ইংৰাজীত লিখি আনা বা হিন্দীত লিখি আনা বা আন এটা ভাষাত লিখি আনা, তাৰমানে আমাৰ ভাষাটোক, থলুৱা ভাষাটোক আমাৰ ইয়াতে কি কৰা হৈছে, আমি অসন্মানিত হ'ব নেকি, আমাৰ বাস্তৱ অৱস্থাৰ পৰা ভাষাটো আমাৰ নাইকিয়া হৈ যাব নেকি, এইটো এইকেইটা কথা আমাৰ মাজত এটা সন্দেহ হৈছে। আজি আজি আমি যদি চাওঁ যে UPSCৰ ক্ষেত্ৰত, ভাৰতৰ যিটো আমাৰ প্ৰশাসনিক ব্যৱস্থা, এই ব্যৱস্থাৰ ক্ষেত্ৰত যদি চাওঁ, আমাৰ ৰাজ্যভাষাসমূহক গুৰুত্ব দিয়া হৈছে। আজি UPSC পৰীক্ষা অসমীয়াত দিব পাৰে, যদি UPSC পৰীক্ষা অসমীয়া প্ৰশ্নকাকত থাকে অসমীয়াত যদি দিব পাৰে, আজি তেলেগুৰ লোক এজনে যদি তেনেকৈ তেলেগু ভাষাত যদি তেওঁলোকে, অন্ধ্ৰ লোক এজনে দিব পাৰে, পশ্চিমবংগৰ লোক এজনে যদি বঙালী ভাষাত দিব পাৰে, উৰিষ্যাৰ লোক এজনে যদি উৰিষ্যাত দিব পাৰে, তেতিয়াহ'লে আগলৈকো আমাৰ ইয়াত UPSCত এজন লোকে যদি অসমীয়াত দিব পাৰে, তেতিয়া UPSCত, তেতিয়া APSCত
অর্থাৎ অসম অসামরিক সেবা প্রতিযোগিতা পরীক্ষাত অসমিয়াটোত আমার দিব নোৱাৰাৰ কারণটো কি? আর মই এই ক্ষেত্রত সরকারের এই সিদ্ধান্ত কোনো কারণে মই ব্যক্তিগতভাবে মনে প্রাণে মই মানি লব পৰা নাই। আর মই ভাবো যে অসম সাহিত্য সভায় হোক, সৌর অসম ছাত্র সন্থায় হোক, অসম জাতীয়তাবাদী যুবছাত্র হোক, শ্রীমন্ত শঙ্করদেব সংঘর নিচিনা আমার যাক ইয়াত আঞ্চলিকতাবাদী আমি শক্তি ইয়াত আছো, যাকে আমি থলুয়া লোকর আমার মূল মৌলিক সমস্যার আমি জড়িত, এই সকল লোকেই এই কথাটো পুনরায় মই কিছু একটা গণ আন্দোলন করে পেলে হুলস্থুল করার কথা কোয়া নাই, কিন্তু সরকারের একটা আলোচনার মাধ্যমে পুনরায় যাতে আমার অসামরিক সেবা পরীক্ষাত প্রশ্ন কাগজ যাতে বহাল থাকে এই ব্যবস্থাটো আমার করব লাগে। আর এই ব্যবস্থাটো যদি আমি করা নকও এখন যৌথ মঞ্চর জড়িয়ে যদি আমার ইয়ার যদি একটা গণতান্ত্রিক প্রক্রিয়াটা যদি একটা প্রতিবাদ করা নহয় তেনহলে কিন্তু ভাষার ভবিষ্যতে আমার অত্যন্ত হুলকধুলক অবস্থালে যাম, আর ভাষায় ইয়াত যে রাজ্য ভাষার একটা স্থান পাব এইটুলৈ আমার সন্দেহ আছে। আর মই আজির এই সুযোগত মই সরকারক এই সরকারে যেহেতুকে জাতির কথা ভাবিছো বলে কয়, এই সরকারে যেহেতুকে মাটির কথা ভাবিছো বলে কয়, এই সরকারে যেহেতুকে ভাষা সংস্কৃতির কথা ভাবিছো বলে কয়, মই সেই কারণে ভাবো সরকারে কার্যক্ষেত্রত এটো অকল স্লোগান হয়ে না থাকি নির্বাচনী প্রক্রিয়ার মজত ভোট বিচরার উপায় হিসাবে ইয়াক কেবল ব্যবহার নকৰি মই ভাবো বাস্তব ক্ষেত্রত সরকারে আজি অসমীয়া স্বার্থর কারণে আমার অসমীয়া স্বাভিমানের কারণে জাতি মাতি ভেটি সংস্কৃতির কথা যে কথা কোয়া হয়েছিল সেই কথাটা যাতে সরকারে পুনরায় বিবেচনা করে তার কারণে মই সরকারক শ্রদ্ধারে আপনার আমার এই মঞ্চরপরা শ্রদ্ধারক মই আহ্বান জানাইছো। আর জাতীয় সংগঠন সমূহক অসম সাহিত্য সভায় আগভাগ লোব লাগে, সৌর অসম ছাত্র সন্থায় আগভাগ লোব লাগে, শ্রীমন্ত শঙ্করদেব সংঘর নিচিনা একটা অনুষ্ঠান যে অনুষ্ঠান জাতীয় জীবনের আমার ওতঃপ্রোতভাবে জড়িত, জাতীয়তাবাদী যুবছাত্র পরিষদের নিচিনা বা অন্যান্য যাক আমার থলুয়া আজি আমার বড়োসকল আছে, কার্বিসকল আছে, মিরিসকলের যাক আমার থলুয়া যাক আমার সংগঠন আছে, এই সকলে মিলি আর বসবাস করা সকল শ্রেণীর লোক অকল আমি থলুয়া বলে কোথাও বরা শইকীয়া হাজরিকা গগৈ বড়ো মিরি বা গগৈ রহমান শইকীয়া সেই সকলে নহয়, যিসকল লোকে আমার ইয়াত আহি অসমৰ ভাষা কৃষ্টি লৈছে তেওঁ এজন মাৰোৱাৰী সম্প্ৰদায়ৰ হ'ব পাৰে, তেওঁ এজন বংগভাষী সম্প্ৰদায়ৰ হ'ব পাৰে, তেওঁ এজন শিখ সম্প্ৰদায়ৰ হ'ব পাৰে, ইহাত বসবাস কৰা যি শ্ৰেণীৰ লোকে অসমীয়া ভাষা কৃষ্টিক আপোন বুলি লৈছে সকলো লোকে এই সিদ্ধান্তটো চৰকাৰে যাতে উঠাই লয়, পুনৰাই যাতে আগৰ নিচিনা 50 নম্বৰ প্ৰশ্ন কাকতলৈ যাতে আমি ঘূৰি যাব পাৰোঁ, এটা বাধ্যতামূলক প্ৰশ্ন কাকতলৈ তাৰ এটা পৰিৱেশ যাতে তৈয়াৰ কৰে, মই এই মঞ্চৰ পৰা অসমত বসবাস কৰা সকলো শ্ৰেণীৰ ৰাইজৰ প্ৰতি মই আহ্বান জনাইছোঁ।